জুপি তুমি আমাৰ ঘৰলৈ নতুনকৈ বিয়া হৈ আহিছা তোমাক আজি মই কথা এটা কওঁ কি কথা তুমি মোৰ দেউতাৰ লগতে ভাইটিকো ভালদৰে ৰাখিব লাগিব ভাইটি সৰুৰ পৰা আমি মাৰ অভাৱ অনুভৱ কৰিবলৈ দিয়া নাইকিয়া তুমিও মাকৰ দৰেই তাক মৰম কৰিব লাগিব মা মৃত্যুত সি বহুত সৰু আছিল তেতিয়াৰ পৰা আমি তাক মাৰ অভাৱ অনুভৱ কৰিবলৈ দিয়া নাইকিয়া তুমিও আগলৈকে তাক মৰম আৰু আদৰেৰে তাক মাৰ অভাৱ অনুভৱ কৰিবলৈ নিদিয়া বুলি মই আশা কৰিলোঁ

তুমি কেতিয়াও অভিযোগ কৰিবলৈ নোপোৱা মই তাক অনাদৰ কৰিছোঁ বুলি থেংক ইউ জুপি মই তোমাৰ নিচিনা এজনী পত্নী পাই সুখী হ'লোঁ আজি পিছে যোৱা দেউতাই চাহ খাব নেকি চাহ একাপ খাবৰ হ'ল এতিয়া দিয়াং গৈ যোৱা মই দিলোঁ দেউতাক চাহ অ' নতুনকৈ আহিয়ে গম পাই গ'লা নেকি দেউতাই কোন সময়ত চাহ খায় কেনেকৈ গম পালা দেউতাই মোক কালিয়ে ক'লে কালি যেতিয়া দেউতাক মই সেৱা কৰিছিলোঁ তেতিয়াই দেউতাই ক'লে দেউতাই কোন সময়ত চাহ খায় কোন সময়ত জলপান খায় মই সকলো কথা জানিলোঁ এতিয়া দেউতাক সেইমতে মই শুশ্ৰূষা কৰিব পাৰিম বহুত ভাল কথা পিছে মোৰ কথা জানিলা নাই মই কেতিয়া চাহ খাওঁ কেতিয়া ভাত খাওঁ এনেকুৱা এনেকুৱা বোৰ কথা জানিলোঁ তোমাৰ কথাও জানিলোঁ পিছে ভাইটি কথা হে নাজানো ভাইটি কথা কবা নেকি অলপ জানি থও তোমাৰ কথাটো মই বিয়াৰ আগতে ফোনতে গম পালোঁ সকলোখিনি অঁ ঠিক আছে মই ভাইটি কথাখিনি কম বাৰু

কচুৰি বনাইছো মই আজি তোমাৰ বাবে অ নব মই সঁচাকে ফেভাৰিট হয় কচুৰি তেন্তে কিয় ৰৈ আছা আহা জলদি গৈছো গৈছো ভাইটি মোৰ এইখন ঘৰলৈ আহা আজি ছমাহেই পাৰ হৈ গ'ল মই প্ৰথম দিনাখনিৰ পৰা কথাটো লক্ষ্য কৰি আছো কিন্তু তোমাক সুধু সুধুকে সোধাহে হোৱা নাই কি কথা নব সোধকচোন তুমি বাৰু ফোনত কাৰোবাৰ লগত কথা পাতি থাকা নেকি অ' এই নব এই বাদ দিয়ক আৰু ডাঙৰ কথা হব দাদা এতিয়া মই পঢ়াৰ সময়ত ভাল নাপাব কিন্তু তোমাৰ যদি মোৰ ওপৰত বিশ্বাস আছে তেতিয়া কোৱা যদি বিশ্বাস নাই নকবা মই জোৰ নকৰো নব কিয় তেনেকে কৈছে আপুনি মোৰ মাৰ দৰে আপোনাৰ ওপৰত মোৰ কিয় বিশ্বাস নাথাকিব মই আমাৰ কলেজৰে মোৰ লগৰে ছোৱালী এজনীক ভাল পাওঁ নাম কি দিম নব আপুনি যদি বিচাৰে আজিয়ে চিনাকি কৰাই দিম ফোনত কথা পাতিব পাৰিব ময়ো চিনাকি হৈছোন আমাৰ ভাইটি তুই কাৰ লগতনো কথা পাতে ময়ো শুনোচোন মাতটো ঠিক আছে নব মই আজি ফোন লগাই দিম আপুনি কথা পাতিব ঠিক আছে কিন্তু অকল ছোৱালীৰ লগত কথা পাতিলেই নহ'ব কিন্তু তুমি ডিগ্ৰী ফাইনেল এক্সাম দিবা আকৌ ভালদৰে পঢ়িবও লাগিব পঢ়িছো নব নব ভাত কিয় বনাইছা ভাত আজি দালি ভাত হ'ব ইজ দালি ভাত কোনে খায় মই নাখাওঁ দেই

লগাসুন কইছাও জুয়া জুয়া মই যাও কি কি অদ্ভুত কথা কইছতা তুই এইটা 7:00 বাজেলে মানে মাংস হল বালঙ্গই এ আজি মাংস খাব মন কইছে ও যে বেয়া নালাগে লাগে এইটা 7:00 বাজেলে লাগে কোন হল অদিউটা মুড়ু খাব মন কইছে অদিউটা আগতে যে ইনুকা বটর হলে মু মাংস খাব মন যায় পাপাই papa ই নি নি দিয়ে পাপাই মানে মু দেউতা যদি মোক সুধে মাংস কোনে আনিলেগৈ মাংস ৰাতি ভাইটিক বাহিৰলৈ পঠিওৱা যদি গম পাই তেতিয়া কি হব পিছে সেইটো পাহৰি গৈছে নে দিনতে আনিলোঁ বুলি ক'ব আকৌ কেনেকৈ গম পাব অঁ অফিচতহে আছিলে এইটো গম নাপায় আপুনি ক'ব দিনতে আনি ফ্ৰিজত ভৰাই থৈ আছে বা বোৱাৰী বুদ্ধি আছে কিন্তু নহ'ব কাৰ বুদ্ধি নাথাকিবলে ঠিক আছে যা বাৰু কিন্তু দাদাই যাতে গম পাব নোৱাৰিব এতিয়া তই গৈছ বুলি থেংক ইউ দেউতা আপুনি আমাক বুজি পোৱাৰ বাবে মানে আমাৰ মাংস খাব মন গৈছে আপুনি যে আমাক বুজি পালে মোৰ বোৱাৰীজনীৰ মাংস খাব মন গৈছে মই বাৰু আনি নোখোৱালে কেনেকৈ হয় মোৰ কথা পাহৰিলে আকৌ মই যে আপোনাৰ সৰু ল'ৰা বোৱাৰী কথা ক'লে মই যে আপোনাৰ সৰু ল'ৰা সেইটো নক'লে ভাইটি ঘৰত নাই ভাইটিয়ে ভাত কিয় খোৱাহি নাই বুলি আমাৰ লগত তুমি কিয় কৈছিলা সি আগতীয়াকৈ খাই হোলাই কৰি বুলি কিয় মোক ফাঁকি দিছিলা নহয় মানে কি শুনিবলৈ আছে তাৰ লগৰ তাৰ লগৰ কাৰোবাৰ বাৰ্থডে আছিল মানে কালি তাৰ লগত ৰাজীৱৰ কালি বাৰ্থডে আছিল মই ফেচবুকত পাইছিলোঁ নহয় পোষ্ট যোৱা বছৰ মই তাক নপঠিয়ালো সেইবাবে এইবাৰ সি মোক নুসুধিলেই আৰু তুমিও ভাগি দিলা নহয় সি বৰকৈ ক'লে ৰাজীৱ তাৰ বোলে বেষ্ট ফ্ৰেণ্ড আৰু তাৰ বাৰ্থডে নগলৈ ৰাজীৱে বেয়া পাব বোলে সেইবাবে সি মোক ক'লে বাবে মই তুমি পঠাই দিলা মই পঠাই দিয়া নাই মই দেউতাক সুধি লৈছোঁ মই নিজে পঠাই দিয়া নাই দেউতাক সুধি দেউতা আৰু মই আলোচনা কৰিহে পঠাইছোঁ দেউতাই আগতেও তেনেকুৱা কৰে এবাৰ ৰাজপুৰৰ বাৰ্থডেলে পঠিয়াই দিলে মই গম নোপোৱাকৈ আৰু তাত কি হ'ল জানা সি নোখোৱা বস্তু খাইছে দেউতাক মই কোৱা নাই বাবেহে দেউতাক ক'লে কিমান দুখ পাব মনতে খাব নলগীয়া বস্তু খাইছে সি তাত মোৰো বিশ্বাস হোৱা নাছিল কিন্তু মই গুণ পালো মুখত তাৰ তাৰ মুখত চেণ্ট পাইহে মই কৈছোঁ তেতিয়াৰ পৰা মই তাক পাৰ্টি কৰিবলৈ নিদিয়া হ'লো লগৰ ল'ৰাৰ লগত আৰু কালি মোক নুসুধাকৈ সি মনে মনে গুচি গ'ল তোমাক আৰু দেউতাক সুধি আৰু তুমি তুমি মোক কিয় ফাঁকি দিলা মইতো এখিনি কথা না জানো মোক কি কৈছে দাদাক নকবা দাদাই যাব নি দিয়ে মই কলো দাদাই যদি মানে কৈছে তুমি যাব না লাগে তাৰ পিছত দেউতা খুদিলো দেউতাই বলে যাব মন কৈছে যদি যাব দিয়া হেদে কলে এখানে দেউতা আৰু মই আলোচনা কৰি এটা কথা লও আৰু দেউতাইটো না জানে এবোৰ কথা দেউতাই মন দুখ পাই বুলি মই এবোৰ কথা কোৱা নাছিলু এতিয়া ফোন কৰা আৰু তা ঘৰলৈ মাটি দিয়া ঠিক আছে তুমি কিয় ইমান দেৰি কৰিলা হাধা মইতো ৰাতিপুৱাই তোমালৈ ফোন কৰিছিলোঁ নটামান বজাতে চোন ফোন কৰিছিলোঁ দাদাই সকলোবোৰ কথা গম পাই কিমান আগতে বোলে কিবা ভুল কৰি থৈছা কিবা নাখাবলগীয়া বস্তু খাই থৈছা সেইবাবে দাদাই তোমাক পাৰ্টিত পঠাব ভয় কৰে আজি ৰাতিপুৱা দাদা আহিছিল তোমাৰ ৰুমত কিন্তু তোমাক নেদেখি মোকে গালি পাৰিছে আৰু তোমালৈতো মোক ফোন কৰা বহুত দেৰি হ'ল ইমান দেৰি কিয় অহা আছিলা দাদাই মোলৈ আকৌ ফোন কৰিছিল অফিচৰ পৰা মই গ'লো সি আহিলে শুই আছে মই দাদাক মিছা মাতিছোঁ জানা মই মিছা মতাটো বহুত বেয়া কথা হৈছে কিন্তু মই বেয়া হৈছে বুলি জানিও দাদাক মিছা মাতিছোঁ কিয় তুমি এনেকুৱা কৰিলা তুমি কিয় ৰাতিপুৱাই গুচি নাহিলা নহয় বৌ কালি পাৰ্টি কৰোঁতে বহুত দেৰি হ'ল তুমি ফোন কৰোঁতে মই শুইহে আছিলোঁ আৰু পিছত শুই দিলোঁ উঠা নহ'লে আৰু সেইকাৰণে উঠা দেৰি হৈ গ'ল যদি দাদাই বেয়া পায় তুমি আৰু পাৰ্টিলৈ যাব নোৱাৰা হ'ব নহ'ব এতিয়া অলপ ৰেষ্ট লোৱা দাদা আহিব হৈছে প্লিজ নব দাদাৰ পৰা মোক বচাব প্লিজ এতিয়া আৰু কি কৰিব খুব বেছি তোমাক গালি পাৰিব মই হাগ দিম দিয়া গালি পাৰিব থ্যাংক ইউ নব আপুনি একদম মাৰ দৰে মাকে যিদৰে সন্তানৰ ভুল ভুল লুকুৱাই ৰাখে দেউতাকৰ ওচৰত আৰু গালি খোৱাৰ পৰা বচাই আপুনিও ঠিক তেনেকুৱা মই জনা নাছিলো তুমি যে আগতে ইমান ভুল কৰি থৈছা জনা হলে মই কেতিয়াও তোমাক পাৰ্টিত নপঠাওঁ আৰু শুনা মই মিছা কথা পৰিচয় বৰকৈ নিদিওঁ আগলৈ যাতে মই মিছা ক'বলগীয়া নহয় সেইটো চিন্তা কৰিবা তুমি হ'ব নহ'ব আৰু এটা কথা তুমি মোক মাৰ দৰে বুলি কৈছা যেতিয়া মই কওঁ মাকে সন্তানৰ বেয়াটো নিবিচাৰে আৰু তুমি বেয়া হ'বলৈ মই দিব নোৱাৰো মোৰ ওপৰত বিশ্বাস ৰাখক নহ'ব মই বেয়া কেতিয়াও নহওঁ সেইটোকে লাগে তোমাক লৈ সকলোৰে আহা দেউতা দাদা আৰু এতিয়া মোৰো তুমি ডাঙৰ মানুহ হোৱা ভাল মানুহ হোৱা সৎ মানুহ হোৱা হয় নহ'ব বন্ধুৰ লগত পাৰ্টি কৰিব লাগিব কিন্তু বন্ধু লগত পার্টি কৰি নিজক পাহৰি গলেন নহব மனுহৰ ফুৰ্তি কৰাও এটা নিৰ্দিষ্ট সীমা থাকে সেই সীমা কেতিয়াও অতিক্ৰম নকৰিবা হব নব হুম তুমি এতিয়া ৰেස් লা দাদা আহিলে বাৰু মই দাদাক বুজাম তোমাকে কোনে কবলৈ থ্যাংকু নব।